পলহত পানী আনি জানত ঢালি দিব লাগিব তেতিয়াহে জানৰ পানী বন্ধ হ'ব আইসকল হয় আইদেউ মই কথাষাৰ জনাইছোহে মাত্ৰ আপোনালোক হৈছে দেশৰ যত্ন গ্ৰহণ কৰি দিনে ৰাতিয়ে পবিত্ৰভাৱে নিজ স্বামী সেৱাকে কৰি আহিছে আপোনালোকৰ বাহিৰে আন কোনো ক্ষতি হ'ব পাৰে আইসকল আমি থাকোঁতে ক'ত ক্ষতি বিচাৰিব লাগিছে উচ্চ কুলত জন্ম গ্ৰহণ কৰি আমি ক্ষতি নহ'লে ক্ষতি হ'ব নাই নাই এনে বিমংগলীয়া কথা কেতিয়াও ক'ব নোৱাৰে আপোনালোকৰ বাহিৰে আন কোনো ক্ষতি হ'ব পাৰে মই এতিয়া যাওঁহে আকৌ দেখা বামুণ গোসাঁই মহন্ত তেওঁলোকে বুজিয়ে নাপালে নহ'লে এনে খঞ্চিয়ৰ বাখৰ কেতিয়াও নহয় কেতিয়াও নহয় ভাল মোৰ বুদ্ধিটো ওলা নহ'লে এখনে ক'ত বা চিঞৰ বাখৰ কৰিলে হয় আপুনি আৰু ভাল কৈছে আমাৰ ভাগৰ বস্তু আমাৰ কাষলৈ নাহি পাৰেনে বাৰু এতিয়া আহোঁহে আমিও আহোঁ বিচাৰি বিচাৰি